নমস্কাৰ আপোনালোকে চাই আছে ডিবি নিউজ মই মনমি লৈ আহিছো দৈনন্দিন বাৰ্তা কাকতখন চাওঁচোন আহক দৈনন্দিন বাৰ্তা কাকতত আজি কি কি বাতৰি প্ৰকাশ পাইছে আজি বৃহস্পতিবাৰ 2 মাৰ্চ 2023 বৰ্ষ অসমীয়া লেখেৰে 17 ফাগুন 1944 হক বিহুক জগত সভালৈ নিয়াৰ আখৰাত ব্যস্ত নাচনি 14 এপ্ৰিলৰ বাবে এতিয়া হাজু হৈছে নাচনি ঢুলিয়া দীঘলি বিলৰ পুঁজিপতিৰ আগ্ৰাখাত 27 বিঘা ভূমি দখল পুঁজিপতিৰ বখত আগৰলৰ প্ৰতি দৰত প্ৰশাসনৰ গুৱাহাটী হিলহাকুত এতিয়া প্ৰশাসনৰ উচ্চেদ অভিযান এফালৰ পৰা ভাঙি গৈছে খিলঞ্জিয়াৰ ঘৰ বাৰী আৰু পৰীক্ষাৰ্থী কান্দুনেও তলাব পৰা নাই প্ৰশাসনক ইয়াৰ বিপৰীতে জালুকবাৰী সমষ্টিৰ অন্তৰ্গত ঐতিহাসিক দীঘলি বিলত পূৰ্ণগতিৰ পুঁজিপতিৰ অবৈধ দখল চলিছে আৰু বিভিন্ন দল সংগঠনৰ প্ৰতিবাদেও লৰাব পৰা নাই প্ৰশাসনক হিলহাকুৰ উচিত এবছৰত হেৰাল 827 গৰাকী ফাৰ্মাচিষ্ট কাউন্সিলৰ নিৰ্বাচন বিধিগতভাৱে হৈছেনে অসম ফাৰ্মাচি কাউন্সিলৰ বিৰুদ্ধে প্ৰকাশিত বাতৰিৰ এক প্ৰকাৰৰ ক্ষুদ্ধ হৈ পৰিছে কৰ্তৃপক্ষ পঞ্জীয়ক তথা সচিবগৰাকীয়ে স্বাক্ষৰ কৰা স্পষ্টীকৰণত সকলো দুখ সংবাদ মাধ্যম আৰু এছাম সুবিধাবাদীৰ আৰু এবছৰত হেৰালে 827 গৰাকীকৈ ফাৰ্মাচিষ্ট অসমত উচিত হোৱা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হিলহাকুৰ অনুষ্ঠান প্ৰতিষ্ঠান হস্তান্তৰ কৰাৰ নিৰ্দেশ অসমৰ বিভিন্ন স্থানত চৰকাৰী ভূমিৰ অবৈধভাৱে দখল কৰি থকাৰ কাৰ্যৰ বিৰুদ্ধে কঠোৰ হৈছে চৰকাৰ আৰু শেহতীয়াকৈ হিলহাকুত চলি আছে উচিত অভিযান কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট কৰি কৈছে যে অসমত উচিত হোৱা নাই নিজৰ ভূমিৰ পৰা কাৰোবাক বলপূৰ্বকভাৱে উলিয়াই দিয়াটো উচিত চৰকাৰী ভূমি দীৰ্ঘদিন ধৰি আছে তেওঁলোক এতিয়া চৰকাৰক ধন্যবাদ দি আঁতৰি যোৱাটোহে ভাল বুলি সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে জাগীৰোডৰ ৰেলৱে উৰণীয়া সেতুৰ কাম কাজ পৰিদৰ্শন কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ জাগীৰোড কলেজত শিক্ষাৰ্থীৰে মত বিনিময় আনহাতে নগাঁও লোকসভা সমষ্টিৰ বিজেপিয়ে দখল কৰিব এই মন্তব্য কৰিছে মন্ত্ৰী কিৰেণ ৰিজিজুৰে পিঁয়াজে কন্দুৱাইছে দুখনকৈ দেখক ফিলিপাইনছত প্ৰতি কেজিত পিঁয়াজৰ দাম 1200 টকা আনহাতে পাকিস্তানত প্ৰতি কিলোগ্ৰামত 250 টকা মহাৰাষ্ট্ৰ গুজৰাটত খেতিয়কৰ চকুলো টুকিছে নাছিকত প্ৰতি কিলোগ্ৰামত 1 টকা আৰু পিঁয়াজে এতিয়া দুখনকৈ দেখক কন্দুৱাইছে ফিলিপাইনছত 1200 টকা আৰু পাকিস্তানত 250 টকা মহাৰাষ্ট্ৰ গুজৰাটত খেতিয়কৰ চকুলো আনহাতে নাছিকত 1 কিলোগ্ৰামত 1 টকা পিঁয়াজৰ দাম জুকিখোপাত জ্বৰত আক্ৰান্ত ছাত্ৰীৰ পৰীক্ষা ঘৰত ললে প্ৰধান শিক্ষকে আৰু বঙাইগাঁও জিলাৰ বটাইমাৰী শিক্ষা খণ্ডৰ অন্তৰ্গত জুগীখোপাৰ হালগুৰি টিলা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আব্বাছ আলীয়ে বিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ নিজ ঘৰতে ললে পৰীক্ষা যিহেতু ছাত্ৰীগৰাকী জ্বৰত আক্ৰান্ত হৈ আছিল আৰু তাৰ বাবে তেওঁ ঘৰতে পৰীক্ষা ললে ডনবস্কো হাইস্কুলত নৱম শ্ৰেণীৰ উত্তৰ বহী চুৰিকাণ্ড সৰুপথাৰ খ্ৰীষ্টান মিছনেৰীৰ দ্বাৰা পৰিচালিত ডনবস্কো হাইস্কুলত হৈ থকা নৱম শ্ৰেণীৰ উত্তৰ বহী চুৰি হোৱা ঘটনাই এতিয়া চাঞ্চল্য সৃষ্টি কৰিছে বিবাহৰ প্ৰস্তাৱে কাল হৈছিল বন্দনাশ্ৰী এফ কেকত 134 বাৰ টেলিফোনিক বাৰ্তালাপ বিবাহ বিচ্ছেদ কৰি দ্বিতীয় বিবাহলৈ মন মেলি মৃত্যুক যেন আমন্ত্ৰণ জনাইছিল চেন্নাইৰ বন্দনাশ্ৰীয়ে কিছুদিন পূৰ্বে চাংহাৰী পথত উদ্ধাৰ হৈছিল এগৰাকী মহিলাৰ মৃতদেহ আৰক্ষীয়ে বিজ্ঞাপন দিও চিনাক্ত কৰিবলৈ সক্ষম হোৱা নাছিল যদিও মৃত মহিলাগৰাকীৰ ডিঙিত ওলমি থকা এটা লকেটৰ পৰাই সকলো ক্লু উলিয়াবলৈ সক্ষম হৈছিল আৰক্ষী গুৱাহাটীৰ প্ৰথম আন্তঃৰাষ্ট্ৰীয় সন্মিলন আৰু এক্সপো বিশ্বজুৰি আয়ুসৰ বজাৰ 22 বিলিয়ন ডলাৰলৈ বৃদ্ধি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এই মন্তব্য কেন্দ্ৰীয় আয়ুস তথা বন্দৰ জাহাজ পৰিবহণ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাইলৈ গুৱাহাটীত চাংহাই সংযোগ সংগঠনৰ অধীনত অনুষ্ঠিত হ'বলগীয়া পৰম্পৰাগত ঔষধ সম্পৰ্কীয় প্ৰথমখন B20 আন্তঃৰাষ্ট্ৰীয় সন্মিলনৰ আৰু এক্সপোৰ উদ্বোধন কৰিব আৰু চাৰিদিনীয়াকৈ এই আন্তঃৰাষ্ট্ৰীয় সন্মিলনত 17খন দেশৰ 150তকৈ অধিক প্ৰতিনিধি উপস্থিত থকাৰ সম্ভাৱনা আছে চিকিৎসাৰ পৰিৱৰ্তে প্ৰাৰ্থনাৰে ৰোগীক সুস্থ কৰাৰ আশ্বাস উজনিৰ চাহ বাগিচাৰ খ্ৰীষ্টান মিছনেৰীৰ ধৰ্মান্তসকলক অভিনৱ কৌশল পুনৰ ৰন্ধন গেছৰ মূল্য বৃদ্ধি দেশত পুনৰ বৃদ্ধি পাইছে ৰন্ধন চিলিণ্ডাৰৰ মূল্য এনে সময়তে কংগ্ৰেছে LPG চিলিণ্ডাৰৰ মূল্য বৃদ্ধিক লৈ চৰকাৰক আক্ৰমণ কৰি কয় যে যদি কেন্দ্ৰত ক্ষমতালৈ আহে তেন্তে BJPয়ে 500 টকাৰ তলৰ মূল্যত ঘৰুৱা ব্যৱহাৰকাৰীৰ বাবে চিলিণ্ডাৰ যোগান ধৰি লুণ্ঠন কৰিছে বুলি শিৱসাগৰত জুবিন গাৰ্গক গ' বেক ধ্বনি মাননীলৈ প্ৰতাৰণা মাতা জুবিনক সংযত হ'বলৈ আহ্বান
কেতিয়াবা গান গাবলৈ মন যায় কেতিয়াবা গান গাবলৈ মন নাযায় আজি মোৰ গান গাবলৈ মন নাই বাই বাই এদৰে কৈ শিবসাগৰত তেওঁ অনুষ্ঠান সামৰিছিল আৰু এতিয়া শিবসাগৰ বৰ্ডিং খেলপথাৰত জুবিন কাকৰ গোবেগ ধ্বনিৰে উত্তাল হৈছে ৰহা টোলগেটত নিশা মাৰপিট তিনি আৰোহী আহত চাৰি কৰ্মচাৰী খালবাৰী চাঞ্চল্যকৰ হত্যাকাণ্ড ঘটনা আঢ়ৈ মাহ পিছত গাঁত খান্দি উলিয়ালে মৃতদেহ হত্যাকাণ্ডত জড়িত পত্নী শাহু খোলখালিয়েকক গ্ৰেপ্তাৰ শ শ লোকৰ আৰক্ষীৰ জিন্দাবাদ ধ্বনি ৰাজ্যত পুনৰ হত্যাকাণ্ডৰ ঘটনা নুনমাটিৰ ডাবল মাৰ্ডাৰৰ ঘটনাৰ মাজতে পুনৰ পোহৰলৈ আহিছে আন এক চাঞ্চল্যকৰ হত্যাকাণ্ড আৰু বাক্সাৰ জিলাৰ হালবাৰী মহকুমাৰ অন্তৰ্গত ভকুৱামাৰীত হুৰ্দিঘ আঢ়ৈ মাহ ধৰি নিৰুদ্দেশ হৈ থকা এজন বিবাহিত লোকক পত্নীৰ লগত পত্নীৰ পৰিয়ালৰ লোকে হত্যা কৰি গাঁত খান্দি পুতি থোৱাৰ কথা পোহৰলৈ আহিছে কাকপথাৰত দিন দুপৰতে নিশংস হত্যাকাণ্ড টংলাত উদ্যম আৰম্ভ থলুৱা খাদ্যৰে জীৱন জীৱিকাৰ সপোন দেখক মন্ত্ৰী বিমল বৰাৰ এই মন্তব্য ৰাজ্যত হত্যাকাণ্ডৰ জোৱাৰ দ্বিতীয়গৰাকী বন্দনাই প্ৰাণ ললে শাহুকৰ ৰাজ্য কপাই যোৱা গুৱাহাটীৰ ডাবল মাৰ্ডাৰৰ চাঞ্চল্যকৰ কথা মা নাযাওঁতে আন এগৰাকী বোৱাৰীয়েকে শাহুৱেকৰ পাণ ললে শিশু সাৰথীৰ মহিলা দিৱস উপলক্ষে শোভাযাত্ৰা অৰুন্ধতীৰ স্বৰ্ণ আঁচনি বন্ধ এক এপ্ৰিলৰ পৰা বন্ধ হ'ব অৰুন্ধতীৰ স্বৰ্ণ আঁচনি কথাশিল্পী ভদ্ৰেশ্বৰ ৰাজখোৱাক গল্পৰত্ন অভিধা প্ৰদান ৰাজখোৱাক অসমীয়া গ্ৰাম্য কথকথাৰ ৰূপায়কৰ কল্পনা হাজৰিকাৰ গায়ন ৰামধেনু যুগৰ গল্পকাৰ ভদ্ৰেশ্বৰ ৰাজখোৱা অসমীয়া গ্ৰাম্য কথকতাৰ ৰূপকাৰ তেওঁ গল্প ঘাই উপজীৱ্য অসমীয়া গ্ৰাম্য সমাজ আৰু তেওঁলৈ প্ৰদান কৰা হৈছে গল্পৰত্ন অভিধা প্ৰদান ৰাজভৱনত আই আই টি আৰু আই আই এমৰ শিক্ষাৰ্থীৰে মত বিনিময় ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়াৰ যুৱ প্ৰজন্মই গণতন্ত্ৰৰ সাৰাংশ আৰু গুৰুত্ব আৰু স্বাধীনতা সংগ্ৰামৰ বিষয়ে জানিব লাগিব দৈনন্দিন বাৰ্তা কাকতৰ সম্পাদকীয় পৃষ্ঠাত প্ৰকাশ পোৱা লেখাসমূহ হৈছে শিক্ষক খণ্ড আৰু ছাত্ৰ ছাত্ৰীৰ অনিশ্চয়তা এই তথ্য অনুযায়ী যোৱা এটা বছৰত অসমত ঊনৈছ বছৰ তলৰ গৰ্ভৱতী সংখ্যা হৈছে 1,04,264 যিটো পৰিসংখ্যা যোৱা এটা বছৰত ৰাজ্যৰ মুঠ গৰ্ভৱতী মহিলাতকৈ 16% বেছি বৰপেটা দক্ষিণ হালমৰা ধুবুৰী গোৱালপাৰা বঙাইগাঁও মৰিগাঁও ইত্যাদি জিলাত এই হাৰ সৰ্বাধিক গতিকে অসমত কিশোৰী মাতৃত্বৰ সমস্যাই যে ভয়াৱহ ৰূপ লৈছে সেয়া নিশ্চিত বাল্যবিবাহ প্ৰতিৰোধ অভিযান বনাম আইনী সুৰুঙা আৰু জটিলতা লিখিছে বেবী সোণোৱাল হাজৰিকাই গণমাধ্যমৰ অন্যতম ভাগ হৈছে ছপা মাধ্যম লিখিছে ৰশ্মিৰেখা দুৱৰাই মানুহৰ চিন্তা আৰু কাম কাজত বৈজ্ঞানিক পদ্ধতিৰ প্ৰয়োগ কৰাৰ সামৰ্থ্যই হ'ল বৈজ্ঞানিক মানসিকতা বা বৈজ্ঞানিক জ্ঞান বিজ্ঞানৰ আধাৰত প্ৰতিষ্ঠিত জ্ঞানৰ অধিকাৰী হ'বলৈ অকল যে বিজ্ঞানী এজনহে হ'ব লাগে তেনে নহয় সাধাৰণ হোজা চহা কৃষকজনো হ'ব পাৰে বৈজ্ঞানিক জ্ঞানেৰে অধিকাৰী লাগে মাথো সদিচ্ছা আৰু দৃষ্টিভংগী জ্ঞান বিজ্ঞান দুয়োটাই পৰিপূৰক লিখিছে নৱ ডেকাই দুৰ্গা পূজাত মহ বলি দি দেৱীক সন্তুষ্ট কৰা ডাইনী সন্দেহত অবলা নাৰীক নিশংস হত্যা সৰ্প দৰ্শনত মৃত ব্যক্তিক ভূৰুত তুলি নদীত উটুৱাই দিয়া যাত্ৰাকালত বিধৱা মহিলা প্ৰত্যক্ষ কৰিলে যাত্ৰা নষ্ট হোৱা মেকুৰী গাড়ী মটৰৰ আগেদি পাৰ হ'লে দুৰ্ঘটনা মিছা সন্দেহ ঘনীভূত হোৱা এশ এবুৰী ছবিয়ে এতিয়াও আধুনিক বৈজ্ঞানিক মানুহৰ অবৈজ্ঞানিক মানসিকতাক স্পষ্টকৈ উদঙাইছে দৈনন্দিন বাৰ্তা কাকতত সম্পাদকলৈ চিঠি পৃষ্ঠাত প্ৰকাশ পোৱা লেখাসমূহ হৈছে সম্পাদকলৈ চিঠি ভাৰতৰ অৰ্থনৈতিক ব্যৱস্থা আৰু আই এম এফ মুৰব্বীৰ মন্তব্য সৰাপাতৰ ভাজে ভাজে ফাগুন লিখিছে ৰাহুল জ্যোতি বৰাই ক্ষমা এক মহান গুণ লিখিছে ৰিজুমণি দেৱীয়ে অনুভৱ লিখিছে ৰাহুল চেতিয়াই মহিয়সী নাৰী মহাসতী জয়মতী আৰু বৰ্তমানৰ নাৰী প্ৰাণ প্ৰতিমা বৰাই আত্মমৰ্যাদা কোনো পৰিস্থিতিতে হেৰুৱাব নালাগে লিখিছে গীতাশ্ৰী বৰাই সৰ্বত্ৰ চৰ্চিত নিৰীহ লোকক আৰক্ষীৰ এনকাউণ্টাৰ লিখিছে চিন্ময় ডেকাই ৰমজান মাহ সমাগত লিখিছে জুলহাছ আলী আহমেদে ঋতুৰ পৰিৱৰ্তনে জলবায়ুৰ তাৰতম্য ঘটায় লিখিছে কণমণি নাথে জীৱনলৈ হতাশা আহিলে কি কৰিব লাগে লিখিছে অনামিকা দাসে দৈনন্দিন বাৰ্তা কাকতত প্ৰকাশ পোৱা বাতৰিৰ কিছু আভাস দিবলৈ আপোনালোকক চেষ্টা কৰিলোঁ চাই থাকিব অধিক বা বাতৰিৰ বাবে ডিবি নিউজ